নাকান্দিবি হতি নাকান্দিবি আজি তোৰ ৰাতি শুভ দিন শুভ লগ্ন মিলিছে ভাগ্যত চাচোন হতি তোৰ এই স্বয়ম্বৰ নিমিত্তে তোৰ পিতৃ দক্ষ প্ৰজাপতিয়ে কি অভিনৱ কৰিছে আয়োজন পিতৃদেৱ গুৰুদেৱ দেৱঋষি আৰু নৃপতিবৃন্দ সকলোৱে অপেক্ষিছে তোৰ এই কাৰণে যা যা হতি পিতৃ মাতৃ দুয়ো তোক দিছো অনুমতি বিধাতাৰ ৰাখি নিৰ্মালি শিৰে তুলি লৈ যা আগবাঢ়ি যাকে হয় মনোপুত তোৰ তেওঁৰে গলত কৰগৈ তোৰ বৰ মাল্যদান হতি পলম নকৰিবি আই পলম নকৰিবি অলপো সংকোচ ধীৰভাৱে স্থিৰ হৈ বিবেচনা কৰি যাকে কয় মনোপুত তোৰ তেওঁৰে গলত কৰগৈ তোৰ বৰ মাল্যদান যা হতি
সতী অভাৱিক কৰিব মাৰ্জনা সতী উপস্থিত সভাৰ মাজত নাই মোৰ উপাস্য দেৱতা কি কলি সতী পিতা বিশ্বৰেই মিলিত শক্তিৰ মাজত নাই তোৰ উপাস্য দেৱতা তেন্তে তেন্তে কয় কোন তোৰ উপাস্য দেৱতা পিতা নাম কি থাকে ক'ত নিজেই মই পাদ্যৰ ঘৰলৈ আদৰি আনিমেই স্বয়ম্বৰ সভালৈ পিতা সতী মোৰ আৰাধ্য দেৱতা সতী যিজনৰ ৰাতু চৰণ আৰাধিছো জনমে জনমে নাই নাই সেই মহেশ্বৰ মহাদেৱ সভাৰ মাজত সতী দিয়া দিয়া পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা পিতা সতী দিয়া তই সেই শংকৰৰ নাম লৈছ পিতা আৰু সেই শংকৰৰ গলতে কৰিবি তোৰ এই বৰমাল্য দান হয় পিতা নাই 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 পিতা খাচলি তনয় আমোল কি বুজিবি তই এই জগতৰ আওভাৰ কথা নাজাননে তই বাৰু সেই শংকৰৰ কথা পিতা শুন সতী পিতা জটাধাৰী জটাধাৰী মঙুৱা শংকৰ গাতাৰ গাতাৰ ভস্ম ধূলা ডিঙিতাৰ ডিঙিতাৰ হৰিবৰ মালা হলাহল বিপান কৰি নাম লোৱা নীলকণ্ঠৰ বিভৎসাকৃতি পিতা দেখিলেই সেই ৰূপ তাৰ তোৰ গাৰ নোম শিয়ৰি উঠিব সতী পিতা অকল সিমানেই নহয় পিতা এনে এটা জীৱনৰ পবিত্ৰ ক্ষণত শ্মশান নিবাসী সেই শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি মোৰে পবিত্ৰ হবা মনস্তাপ নিদিবি দক্ষ সীমাত্ৰিক সত্ৰিক মোৰে উচ্চশীৰ নকৰিবি অৱনতা চৰণত ধৰি কৰিছো কাকুতি নুশুনাবা তেনে কথাই অবলাসত তুমি কোৱা মতে পিতা নহয় তেওঁ কেৱল ভূতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৰে পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা মুখ বন্ধ কৰ বিকাশিনী পিতা নিজ কন্যা বুলি অতপৰে আছু সহ্য কৰি আৰু নকৰি ঐ কোন কত আছ লয়া নষ্ট হস্ত এই কোন কত আছ নিজ তুহিতা বুলি অতপৰে আছু সহ্য কৰি হা আৰু নকৰিম এই! দয়াহীন মায়াহীন এই দক্ষৰ প্ৰাণত নাই কোনো নিজ দুহিতা এই পিখাচী এই পিখাচিনীয়ে পিতৃক অৱমাননা কৰি আৰাধিছে সেই পিতা শংকৰ সেইবাবে ছিন্ন কৰি মমতাৰ দোল ছিন্ন কৰি মায়াৰ বাঁধন নিক্ষেপি মেঘ মই অন্ধকাৰ কাৰাগাৰত যা পিখাচিনী অত্যন্ত হোৱা দক্ষ অনৰ্থক নহবা উত্তেজিত হ'ব পাৰে কন্যা তোমাৰ মহাভাগ্যৱতী শুনা পদাৱতী ধৰ্মমতে স্বয়ম্বৰ কৰি আয়োজন নোৱাৰিবা বাধা দিব কন্যাক ইচ্ছা সাক্ষী আমি দেৱতা সমাজ মনৰ অভিলাষ জনালে সতীয়ে মন প্ৰাণ সপি দিছে শিৱৰ পদত নাহেৰে পূজনীয় পিতামহ সতী
সোণাহেৰা দেৱতা মণ্ডল দেৱী যিজনৰ ৰাখোঁ চৰণ আৰাধিছো জনমে জনমে শ্মশান নিবাসী হে দেৱ কুলপানী স্বামী মোৰ জীৱনে মৰণে আহা আহা প্ৰভু স্থান দিয়া অভাগী তোমাৰ চৰণ তলত সতী আহা প্ৰভু নকৰে পলম পূৰ্ণ কৰা মনো বাঞ্ছা পতি সতী নমঃ সতী প্ৰকৃতি সঁচাকৈ আহি পালে সেই নীলজ শংকৰ নাই নাই ই মায়া ই মায়াৰ প্ৰহেলিকা লয়া নষ্ট হস্ত শেষ কৰিব আজি মই ভূতল অস্তিত্ব সতী ভোলানাথ তুষ্ট মই তোমাৰ ভক্তি দেৱকী নয়ন সতী অভাগীৰ নাই একো পূজাৰ সম্ভাৰ তুষ্ট যদি তুমি এই দাসীৰ প্ৰতি অকপতে গ্ৰহণ কৰি এই মালাধাৰী স্থান দিয়া অভাগীক তোমাৰ চৰণ তলত সভাসদসকল দক্ষ দূষিতা অবলা সতীক গ্ৰহণ কৰিলোঁ মই অৰ্ধাংগিনী ৰূপে শ্মশান নিবাসীয়ে ভিক্ষাৰী শংকৰে আজি সন্তে গৃহস্থী ধৰ্ম কৰিব পালন হে দেৱগণ প্ৰভু এৰে মই মাগিছো বিদায় ভালে প্ৰভু বলা সতী আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ বল প্ৰভু সতী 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 কেনি গ'ল সতী মোৰ গুৰুদেৱ ক'ত মোৰ প্ৰাণৰ সতী দেৱৰ্ষী কেনি গ'ল মোৰ প্ৰাণৰ পুতলি সতী
পিতামহ ক'ত ক'ত মোৰ ইয়াৰ জেউতি সতী সতী শংকৰ নাই নাই প্ৰকৃতি সাথে অত দিনে কন্যা কন্যা বুলি বুকুত ৰাখিছিলোঁ সাৱধি আজি সেই কন্যাই পিতৃ মাতৃক অৱমাননা কৰি গুচি গ'ল সেই শংকৰৰ লগত নাই নাই আৰু মোৰ সহ্য নহয় আৰু মোৰ সহ্য নহয় ঐ কোন ক'ত আছ লৈ আহ নষ্ট হস্ত কৰো আজি মই ভূতৰ অস্তিত্ব ধ্বংস কৰি কল্যা শিখৰ আনু গৈ উদ্ধাৰি কন্যা দত্ত মোৰ দেৱৰ দেৱতা হে কৈলাসপতি নকৰিবা তেনে ভাবে তিৰস্কাৰ তুমি শিৱত মহাত্মা তুমি নজনা সমলি যুদ্ধ ৰূপ ধৰি যদি হয় আৰু ভাবে দেৱতা শংকৰ ভাব নেকি ৰক্ষা পাম বুলি শান্ত হোৱা দেৱতাৰ ষড়যন্ত্ৰ মই বুজিলো ভালদৰে মনে মনে দেৱতাৰ পাই সমৰ্থন ভূতৰ দেৱতা সেই পিশাচ শংকৰ প্ৰৱেশী স্বয়ম্বৰ সভা কাশী নিলে কন্যা ৰত্ন নাৰায়ণ নাৰায়ণ দুঃখ মহাৰাজ অ বিধিৰ বিধানীটো হলে নহয় খণ্ডন এতিয়া আৰু সেই কথা ভাবি মনো কষ্ট নিদিবা নিজৰ মহাভাগ্যৱান তুমি অ মহাদেৱ হ'ল জোৱাই তোমাৰ তুমি ৰাণী মহাভাগ্যৱতী চোৱা কন্যাখলৈ সতীসহ মহাদেৱে কৰিছে নমন হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ দক্ষৰ দুহিতা দেৱৰো দেৱতা মহাদেৱ ভক্তিভাৱে জয় কৰি বৰমাল্য কৰিলে বলাইবে সকলোকে গতি কৰোঁ নিজ নিজ স্থান বলক দেৱৰাজ যাওঁ আমি স্বৰ্গৰ অভিমুখে প্ৰজাপতি আমি এতিয়া বিৰাহে মাগিলো যা স্বাৰ্থপৰ দেৱতা সমাজ মুখা মুখ কৰে মুখ ভাগ্যৱান বুলি দেৱতাৰ ষড়যন্ত্ৰত পৰি লক্ষ্য ভ্ৰষ্ট হ'ল আজি দক্ষ প্ৰজাপতি কিন্তু মনত ৰাখিবি হেৰ দেৱতা সমাজ নাপা হৰে দক্ষ এনে তীব্ৰ অপমান শুন আজি হন্তে শত্ৰু মোৰ ভণ্ড মহাদেৱ আছে যত ভক্ত তাৰ দক্ষ পুৰীত সকলোকে এটি কৰি কৰিম নিৰ্মূল সকলোকে এটি কৰিম নিৰ্মূল